হঠাৎ নামিল কাল অমানিশা, থানবান হল এটা পরিয়াল, উদং হল এগৰাকী মাতৃৰ বুকু। কামপুৰত কপিলীৰ বুকুত নিখোজ হোৱা দুই ভাতৃৰ মৃতদেহ উদ্ধাৰৰ পাছতেই অঞ্চলটোত পৰিছে তীব্ৰ কুকৰচা। উল্লেখ্য যে কামপুৰৰ চৰাইহাগী গাঁৱৰ দিগেন বৰুৱা আৰু জ্যোতি বৰুৱাৰ দুই পুত্ৰ, 12 বছৰীয়া অমৰজ্যোতি বৰুৱা আৰু 16 বছৰীয়া মানস বৰুৱা, দেওবাৰে কপিলী নৈত গা ধুবলৈ গৈ সন্ধানহীন হৈছিল। জানিব পৰা মতে কপিলী নদীত গা ধুই থকা অৱস্থাতেই অমৰজ্যোতি বৰুৱা পানীত ডুবিছিল। ভাতৃ অমৰজ্যোতিক বচাবলৈ গৈ সন্ধানহীন হৈছিল জ্যেষ্ঠ ভাতৃ মানস বৰুৱাও। 12 বজাৰ পিছতে আমাৰ ওচৰৰে দিগেন বৰুৱা আৰু জ্যোতিৰূপা বৰুৱাৰ জ্যেষ্ঠ পুত্ৰ আৰু কনিষ্ঠ পুত্ৰৰ আকস্মিকভাৱে ইয়াতে আমাৰ কপিলী নদীত এটা দুৰ্ঘটনাবশতঃ তেওঁলোকৰ সন্ধানহীন হয়। তাৰপিছত কালি আমাৰ সকলো স্থানীয় ৰাইজ ইয়াত উপস্থিত থাকে, লগতে আমাৰ স্থানীয় যিসকল পুলিচ বিষয়া তেওঁলোকো আহিছিলে, NDRF বাহিনীও আহিলে। কালি বহু সময় ইয়াত আপোনাৰ যিহেতু অনুসন্ধান চলালে কিন্তু কোনো অনুসন্ধান পোৱা নগ'ল। ইয়াৰ পিছত আপোনাৰ ঠিক আজি দিনৰ ভাগত সৰু সন্তানজনৰ আপোনাৰ অনুসন্ধান পোৱা গ'ল। এতিয়ালৈকে অভিযান চলি আছে যদিও আপোনাৰ ডাঙৰ সন্তানজনৰ এতিয়ালৈকে কোনো সম্ভেদ পোৱা নাই। আৰু মানে আমাৰ সঁচাকৈ, আমি আজি ওচৰ চুবুৰীয়া হিচাপে সঁচাকৈ বহুত দুঃখিত, কাৰণ এখন ঘৰৰ উঠি অহা দুইজন সন্তান একেলগে তেওঁলোক এনেদৰে অকাল মৃত্যুক আঁকোৱালি লৈছে। গতিকে তেওঁলোকৰ মাক দেউতাকৰ অৱস্থাটো আমি কোনেও প্ৰকাশ কৰিব নোৱাৰোঁ। অৱশ্যে স্থানীয় লোকৰ খবৰৰ ভিত্তিত কামপুৰ আৰক্ষী আৰু SDRFৰ দল উপস্থিত হৈ ৰাইজৰ সহায়ত উদ্ধাৰ অভিযান অব্যাহত ৰাখে। বিগত এটা দিন ধৰি স্থানীয় ৰাইজৰ সহযোগত শ্বাসৰুদ্ধকৰ অভিযানৰ পাছত কপিলীৰ বুকুত উদ্ধাৰ হয় দুই ভাতৃৰ মৃতদেহ। সোমবাৰে দিনৰ 12 বজাত অমৰজ্যোতি বৰুৱা আৰু 3 বজাত মানস বৰুৱাৰ মৃতদেহ উদ্ধাৰ কৰে উদ্ধাৰকাৰী দলে। একেখন ঘৰৰে দুই সন্তানক হেৰুৱাই শোকত ভাগি পৰিছে পৰিয়ালটো। কোনে কাক সান্ত্বনা দিব, কোনে কাৰ মুখলৈ চাব, এক বুজাব নোৱাৰা পৰিৱেশে বিৰাজ কৰিছে কামপুৰৰ দিগেন বৰুৱাৰ ঘৰখনত। সমগ্ৰ অঞ্চলতো পৰিছে শোকৰ ছাঁ। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, কামপুৰ।